নমস্কাৰ অসমবাসীৰাজ, অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। আজি আশাকৰ্মীসকল কিয় বাহিৰত ওলাই আহিবলগীয়া হ'ল? আশাকৰ্মীসকলে ইমান কষ্ট কৰি দিন ৰাত একাকাৰ কৰি এটা মহিলা গৰ্ভৱতী হোৱাৰ পৰা ডেলিভাৰী টাইমলৈ বাইদেউসকলে কিমানখিনি সহায় কৰে। ৰাতি 2-3 বজাত যিখিনি টাইমত সিহঁত যিখিনি টাইমত গাঁৱৰ মহিলাৰ অসুবিধা হয়, সেইখিনি টাইমতো বাইদেউসকলে আগত হাজিৰ হয়। আৰু সেই বাইদেউসকলৰে আজি 3 মাহ ধৰি অকল মাত্ৰ 3,000 টকা পায়। সেই 3,000 টকাও মাহত দিব নোৱাৰিনে? চৰকাৰখন ইমান দুখীয়া হৈ পৰিছেনে? এই সময়ত মন্ত্ৰীসকলৰ চেলাৰীৰ কথা ঘোষণা কৰি আছে। আৰু এই যে আশাকৰ্মী বাইদেউসকলে ইমান ৰ'দে বতাহে ঘূৰি ফুৰিব লাগে, এজনী গৰ্ভৱতী মহিলা গৰ্ভৱতী হোৱাৰ পৰা শেষলৈ বাচ্চা জন্ম হোৱালৈ, আৰু বাচ্চাটোৰ সকলো কেয়াৰ কৰা, কেনেকৈ কেয়াৰ কৰিব লাগে, কেনেকৈ যতন ল'ব লাগে, চবখিনি আশাকৰ্মী বাইদেউসকলে শিকাই দিয়ে। আৰু সেই বাইদেউসকলৰে চেলাৰীটো, দৰমহাটো বঢ়াই নিদিয়ে চৰকাৰে। আৰু কিবা এটা বেমাৰ আহিলে বা কৰোণাই হওক, কিবা টিবিয়ে হওক, চবখিনি বাইদেউহঁতে খবৰ ল'বলগীয়া, বাইদেউহঁতে টেষ্ট কৰিব লাগে, চবখিনি ৰিপৰ্ট বাইদেউহঁতে দিব লাগে। আৰু সেই বাইদেউসকলৰে দৰমহাটো এতিয়ালৈ বঢ়াৰ কথা কোনো উল্লেখে হোৱা নাই চৰকাৰখনে। আৰু সেই এটা মই ভিডিঅ' আপোনালোকৰ ওচৰত লৈ আহিছোঁ, ভিডিঅ'টো আপোনালোকে চাই লওক। এপ্ৰিল, মে', জুন এই 3 মাহ ধৰি আমাৰ আশাকৰ্মীসকলে, আমাৰ কামৰূপ ডিষ্ট্ৰিক্টৰ গোটেইখিনি আশাকৰ্মীয়ে আমি এই 3 মাহ ধৰি আমাৰ মাননীৰ পৰা বঞ্চিত হৈ আছোঁ। আৰু কি কাৰণে আমাৰ মাননীটো এই 3 মাহ ধৰি তেখেতসকলে আমাক মোকলাই দিয়া নাছিল, এই বিষয়ে আমি জানিবৰ কাৰণে আজি সঞ্চালক মহোদয়ক লগ ধৰিলোঁ। তেখেতে আমাক ইতিমধ্যে জনালে যে মাননী ইয়াতে ফাণ্ড নাছিলে, এতিয়া ফাণ্ড আহিছে, আজিয়ে আমাৰ ফাণ্ডটো মোকলাই কৰি দিব। এইখিনি তেখেতে আমাক আশ্বাস দিলে। আৰু লগতে আমি তেখেতক এটা কথা জনালোঁ যে আমি যোৱা কোভিডত কাম কৰা সকলো আশা বান্ধৱীয়ে সমানে কাম কৰিছোঁ, কিন্তু কুম্বা PHC মানে যি আমাৰ 22,000 টকা ঘোষণা কৰিছিলে চৰকাৰে, আমাৰ ঘোষণা অনুযায়ী কুম্বা PHC 9,000 টকা পাইছে, কুম্বা PHC 6,000 টকা পাইছে। আৰু এইটো কি কাৰণত হৈছে আমি তেখেতক এই বিষয়ে আমি অৱগত কৰালোঁ, তেখেতে অনুসন্ধান কৰি আমাক জনাম বুলি কৈছে। আৰু আমাৰ যেন তেখেতক আৰু আমি অৱগত কৰালোঁ যে আমাৰ মাননীটো আজি ধৰক যি 3,000 টকাই হৈ আছে, তাৰ কোনো আমাক এতিয়ালৈ বঢ়াই দিয়া নাই, আৰু তেখেতে যেন আমাৰ মাননীটো বঢ়াই দিয়ে, তেখেতে সেইকাৰণে আমি তেখেতক আজি অৱগত কৰালোঁ। এইখিনি আছিল আমাৰ আজি মানে, আৰু মানে যোৱা ইলেকশ্যনৰ ডিউটি আমাক কৰাইছিলে, আৰু ইলেকশ্যনৰ ডিউটিত আমাক কোনো আশাকে এজনী আশাকো আমাক তাৰমানে কি দিয়া নাই, তাৰ মাননীটো আমাক যি মানে পাব লগা পইচা বা কৰ্ম কৰাৰ কাৰণে যিটো পইচা আমাক দিয়াৰ কথা কৈছিল, এটা মজুৰি, সেই মজুৰিটো দিয়া নাই। আৰু সেই বিষয়ে আমি তেখেতক আজি অৱগত কৰালোঁ। ফলাফল এতিয়ালৈ অহা নাই। আমি মেইন 6টা দাবী লৈ আমি আন্দোলন কৰি আহিছোঁ। প্ৰথমতে আছিল আমাক মাননীৰ সলনি মজুৰি প্ৰদান কৰিব লাগে, কাৰণ মাননী দিয়ে আমি মাননী পোৱাৰ কামৰ আমি যোগ্য হৈ থকা নাই, আমি নিশ্চয় মজুৰিৰ যোগ্য হৈছোঁ। আমাৰ আশাৰ ওপৰত যিমানখিনি কাম জাপি দিছে তেখেতসকলে, আমি সকলোবোৰ নিয়াৰিকৈ পালন কৰি আহিছোঁ, সেয়েহে আমি দাবী কৰিছোঁ আমাক মাননী নালাগে, আমাক মজুৰি লাগে। আৰু তেখেতলৈ যদি আমি সেইটোও এটা উল্লেখ কৰিছোঁ, তেখেতসকলে যদি আমাক মজুৰি দিব নোৱাৰে, অন্ততঃ মাননীটো আমাক 10,000 টকালৈ বঢ়াই দিয়ক, আমি তেখেতসকললৈ এইটো অনুৰোধ জনাই আহিছোঁ। আৰু আমাক নিয়মীয়কৰণ কৰাৰ এটা দাবী উত্থাপন কৰি আহিছোঁ, কিন্তু এতিয়ালৈ আমি কোনো ফলপ্ৰাপ্তিও হোৱা নাই। বা আমাৰ এই পেঞ্চনৰ ব্যৱস্থা যেন আমাক কৰি দিয়ে, সেইটো কৰি আহিছোঁ, সেইটো আমাক এতিয়ালৈ মানে ঘোষণা কৰিছে আৰু পেঞ্চনৰ 2,00,000 টকা আমাৰ দিয়াৰ কাৰণে এটা ঘোষণা ওলাইছে, কিন্তু কিমান দূৰ ছাকচেছফুল হ'ব পাৰোঁ এতিয়ালৈ আমি আৰু মানে এতিয়ালৈ গম পোৱা নাই আৰু হ'ম নে নহ'ম। এইখিনিয়ে আমাৰ, আমি সবল হোৱা নাই, আমি দিনে দিনে দুৰ্বল হৈ যাই আছোঁ। আৰু এতিয়া আমাৰ আশাকৰ্মীসকলে এতিয়া গোটেই এনিমিয়াত ভুগিব, আমি পেচেণ্টৰ সেৱা কৰোঁতে কৰোঁতে আমাৰ নিজৰ স্বাস্থ্যৰ যতন লোৱাৰ কাৰণে আমাৰ হাতত না টকা আছে না সময় আছে, দুটা বস্তুৱে নাই, আনফালে নাই টকা, আনফালে নাই সময়, আমি দিনে ৰাতিয়ে কষ্ট কৰি থাকিবলগীয়া আছে, দিন নাই ৰাতি নাই, 24 ঘণ্টাই আমাৰ ডিউটি, সেই হিচাপে আমি আমাৰ পেটত কি খাদ্য গৈছে চৰকাৰৰ হিচাপ নাই। আমি মাহিলি ইনচেনটিভ খিনি পোৱা নাছিলো কাৰণে কৰিলো, তাৰ লগতে আমাৰ ভালেখিনিও খুব আছে, যিখিনি আমাক ইনচেনটিভ দিয়ে 3,000 টকা, 3,000 টকাই 2006 চনৰ পৰা মানে এতিয়ালৈ 3,000ই হৈ আছে, কিন্তু তেওঁলোকে বজাৰ মূল্য কিমান বঢ়াইছে সেই মূল্যত আমি 3,000 টকাৰে এতিয়া মানে চলাটো আমাৰ, অকল আমি নিজেই চলিব নোৱাৰোঁ, গতিকে আমাৰ পৰিয়ালৰ কথাটো আহিয়ে নপৰে। তাৰপিছত চাবচোন চৰকাৰে কি কৰিছে, যিবিলাক মাইকী ঘৰত বহি আছে, তেওঁলোকে ঘৰত বহা মহিলাখিনিক মাহৰ 9 তাৰিখে
মানে কোনো অলপ অলপ পলম নকৰি তেওঁলোকক অৰুণোদয় আঁচনিৰ 1250 টকা এটা দিয়ে। কিন্তু আমি আশা কৰ্মীবিলাকে দিন ৰাতি একাকাৰ কৰি ডিউটি কৰি আছো, অথচ তেওঁলোকে সময়মতে আমাক মানে সেই সামান্য মাননীখিনিও নিদিয়ে। ঘৰত থকা মাইকীখিনিক দিয়ে, কিন্তু ইমান কামৰ বজাৰ জাপি দিছে আমাক এটাৰ পাছত এটা, কিন্তু আমাৰ মাননী মানে এতিয়াও বঢ়োৱা নাই, নবঢ়ায়। নাই, আমি এতিয়াও মানি নলওঁ। আমিও মহিলা হয়, আমি মহিলা হয়, আমি আনৰ কাম কৰি কৰি আমি নিজৰ অৱস্থা আমাৰ বেয়া হৈ গৈছে। গতিকে আমি এনেকুৱা যে আমি তেওঁলোকৰ এটাৰ পাছত এটা এনেকুৱা কাম জাপি দিছে যাৰ বিনিময়ত আমি নিজৰ স্বাস্থ্যৰ যতন ল'ব নোৱাৰা হৈ গৈছো। নাই নাই, একো নাই। বেলেগে মানে যেতিয়া যাব গাঁওবুঢ়াৰ ওচৰত যাব বা পিআৰআই মেম্বাৰৰ ওচৰত যাব, তেতিয়া তেওঁলোকে ক'ব আশা কৰ্মী হয়, চাকৰি আছে তেওঁলোকৰ, চৰকাৰী চাকৰি আছে, গতিকে তেওঁলোকে আঁচনি নাপায়, চৰকাৰী ঘৰো নাপায়, অৰুণোদয় আঁচনি নাপায়, তে কি পাব কওক? 3000 টকা আশা কৰ্মীবিলাকে কেনেকে চলিব? নাই কৰা, নাই কৰা। কাৰণ আমি 2006 চনৰ পৰা আমি আশা কাম কৰি আছো, কৰি কৰি আমাৰ দেহা বেমাৰী হলো, তথাপিতো আমি ৰাইজক কাম কৰাত আমি হেৰি কমে দিয়া নাই। আমি মেলেৰিয়াৰ পৰা, ডায়েৰিয়াৰ পৰা, জ্বৰৰ পৰা, টিবিৰ পৰা, সেকা থুপুৰাৰ পৰা, ছাৰ ডেলিভাৰী পঞ্জীয়ন কৰাৰ পৰা, ডেলিভাৰী কৰাকলে সম্পূৰ্ণ যিমানখিনি কাম, পানী পৰীক্ষা কৰাৰ পৰা আৰু তাৰমানে বহুত ধৰণৰ আঁচনি ওলাই আছে ছাৰ। আমাৰ 76টা নেকি কাম ছাৰ, 76 সিমানটা কাম আমি কৰি আছো। এতিয়া এতিয়া বাৰিষা হৈছে ছাৰ, পানী হৈছে, আমি কাপোৰ মেখেলা কোচাই পেলাই আমি যাই মানুহৰ ঘৰে ঘৰে গৈছো, প্ৰত্যেক ঘৰে ঘৰে যাই আমি শ্লাড লৈছো। আৰু আমি ডেংগুৰ কাৰণে তেওঁলোকক কেনেকৈ হেৰি কৰিব লাগে, কেনেকৈ সজাগ পৰিষ্কাৰ পৰিচ্ছন্নতা থাকিব লাগে, কেনেকৈ খাব লাগে, পানীৰ ওপৰত থাকিলেও তাৰমানে কেনেকৈ তাৰমানে পানী খাব লাগে, হোটেলে খাব লাগে, গোটেইখিনি আমি তাৰমানে হেৰি দি আছো ছাৰ, দিহা পৰামৰ্শ। কিন্তু গোটেইখিনি ছাৰ, গোটেইখিনিয়ে আমি ছাৰ ক'লোৰে প্ৰত্যেক ঘৰে ঘৰে যায়, প্ৰত্যেক ঘৰে আমি শ্লাইড লওঁ, কাৰোবাৰ জ্বৰ হৈছে, কাৰোবাৰ চৰ্দি হৈছে, কাৰোবাৰ ডায়েৰিয়া হৈছে, কাৰোবাৰ মেলেৰিয়া হৈছে, গোটেইখিনি আমি কৰিব লাগে। সেই আমাৰো আমাৰ ছাৰ খোৱা টাইমে নাই, টাইম টেবুলে নাই, সেইকাৰণে আমি আশা নিওঁ। প্ৰত্যেক আশাই যিমানবিলাক আশা আছে আগৰ কাৰো ডেজিক নাই ছাৰ, চব মানে 3000 টকা আমি ত্যাজি 3 মাহ হৈ গ'ল, আমি দৰমহা পোৱা নাই। এতিয়া এনে দৰমহা বোলে মাননী, মাননীটো পোৱা নাই। কামি চাম যদি একটা ছাৰক ক'লো, ছাৰক কথা ভাঙে, ছাৰে চেষ্টা চাম বুলি কৈছে আৰু পইচা নাই বুলিয়ে কৈছিল, যে এনে পইচাটো অৰ্ডাৰে নাছিল, এতিয়া আছে আমাক দি দিব। ভিডিঅ'টো চালে আপোনালোকে বাইদেউসকলে ইমান কষ্ট কৰি দিন ৰাত একাকাৰ কৰি কাম কৰে, বেজী ডিউটিও থাকে বা চাব চেণ্টাৰত ডিউটিও থাকে, চব ডিউটি বাইদেউহঁতে এটেণ্ড কৰে, বা গাঁৱত কিবা এটা বেমাৰ হ'লে বাইদেউসকলে আগত যায় তাতে উপস্থিত হয়, আৰু কেনেকৈ বেমাৰৰ পৰা আৰোগ্য কৰিব পাৰি সেইবিলাক চব সেইবিলাকৰ বিষয়ে বাইদেউসকলে বুজাবলগীয়া হয়। আৰু ইমান কষ্ট কৰাৰ মূলতো এতিয়ালৈ চেলাৰিটো বঢ়াই নিদি, আৰু যিখিনি প্ৰাপ্য মজুৰি, যিখিনি প্ৰাপ্য মাননী পায় মাহত, সেইখিনিতো মাহত কমচে কম সেইখিনিতো মাহত দিয়ক। আৰু সেই যদি আপোনালোকে মোৰ চেনেলটোত নতুনকৈ আহিছে, মোৰ চেনেলটো লাইক, শ্বেয়াৰ, কমেণ্ট কৰি দিব, আৰু ভাল ভাল ভিডিঅ' আপোনালোকৰ ওচৰত লৈ আহিম। আৰু এইখিনিতে সমাপ্ত কৰোঁ মোৰ ভিডিঅ'টো। বাই বাই গাইছ।